একেটাই বিভাগ, একেখনেই ছবি। ৰাজ্যৰ স্বাস্থ্য বিভাগত এতিয়া এম্বুলেঞ্চৰ স্থান লৈছে ঠেলাই। চিৰাং জিলাৰ বাসুগাঁৱৰ নিকটৱৰ্তী শিলপাত গাঁৱৰ দৃশ্য এয়া। সততে উন্নয়নৰ শ্লোগান আওৰাই থকা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগৰ প্ৰকৃত ছবি এয়া। গুৰুতৰভাৱে অগ্নিদগ্ধ এগৰাকী মহিলাক চিকিৎসালয়লৈ নিবলৈও এম্বুলেঞ্চৰ অভাৱ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগত। ওচৰত কোনো চিকিৎসালয় নথকাৰ বাবে পৰিয়ালৰ লোকে এনেদৰে ঠেলাৰে অগ্নিদগ্ধ মহিলাগৰাকীক নিবলগীয়া হৈছে ৰাঞ্চাইধামস্থিত প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ। এয়াই চিৰাং জিলাৰ শিলপট গ্ৰাম্যাঞ্চলৰ যাতায়াত আৰু চিকিৎসা সেৱাৰ বাস্তৱ স্বৰূপ। ভাত ৰান্ধিব যাই পৰিছে, এতিয়া মই ৰাঞ্চাইধাম হস্পিটেলত লৈ আহিলোঁ ঠেলা দি। আচ্ছা, গাড়ী চাৰি একো নাই? নাই, গাড়ী চাৰি পোৱা নাই, ঠেলা দি লৈ আহিছোঁ। এনেই ৰন্ধা বঢ়া কৰোঁতে হঠাৎ জুই লাগি গ'ল, দাউৰি আছিল, দাউৰি থাকোঁতে মানে বেছি হৈ গ'ল। আচ্ছা, কি কিমানখিনি পৰিছে? আজি পৰ্যন্ত প্ৰকৃতাৰ্থত উন্নয়নে স্পৰ্শ কৰিব নোৱাৰিলে চিৰাং জিলাৰ বসুগাঁৱকে ধৰি বিভিন্ন অঞ্চলত। একেজন প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধীনতে থকা গড়কাপ্তানীয় স্বাস্থ্য বিভাগৰ অকমন্যতাৰ বাবেই আজি কোপতি যাতায়াত আৰু স্বাস্থ্য বিভাগৰ উন্নয়নে স্পৰ্শ কৰিব পৰা নাই বৃহত্তৰ অঞ্চলটোত। আজিৰ এই ঘটনা এটা উদাহৰণহে মাত্ৰ। এতিয়া প্ৰশ্ন হৈছে, কেতিয়াবা প্ৰকৃতাৰ্থত উন্নয়নৰ বতাহ যাকে স্পৰ্শ কৰিবনে ৰাজ্যৰ অতি ভিতৰুৱা গ্ৰাম্যাঞ্চলসমূহত? চিৰাঙৰ পৰা আব্দুল মালিক, ৰিপৰ্ট ইটিভি ভাৰত, অসম।